नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খণ্ডিয়াকে এটা বিগ ব্ৰেকিং নিউজ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ আজি খংখদৰ মজিয়াত গৃহমন্ত্ৰী অমিত শাহ আৰু গৌৰৱ গগৈৰ মাজত তীব্র বাক বিতণ্ডাৰ সৃষ্টি হৈছে এই মুহূৰ্তত জনাইছো খবৰটো কৈ গুৰুত্বপূৰ্ণ খবৰ আজি খংখদৰ মজিয়াত গৃহমন্ত্ৰী অমিত শাহ আৰু গৌৰৱ গগৈৰ মাজত তীব্র বাক যুদ্ধৰ সৃষ্টি হৈছে গৌৰৱ গগৈৰ ভাষণৰ মাজতে উপতি ধৰিছে গৃহমন্ত্ৰী অমিত শাহে মণিপুৰৰ প্ৰসংগক লৈ সংসদত এবাৰ খৰব হৈ পৰিছে গৌৰৱ গগৈ মণিপুৰ কাণ্ড সন্দৰ্ভত অনাস্থা প্ৰস্তাৱৰ বিতৰ্কৰ মাজতে অমিত শাহ আৰু গৌৰৱ গগৈৰ মাজত তীব্র বাক বিতণ্ডাৰ সৃষ্টি হৈছে অধ্যক্ষৰ কোঠালীত প্ৰধানমন্ত্ৰীয়ে কি কথা পাতে কম নেকি বুলি উল্লেখ কৰিছিল গৌৰৱ গগৈয়ে গৌৰৱ গগৈৰ মন্তব্যত খঙত টিঙিৰি তোলা হৈ পৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ কোক এয়া গুৰুতৰ অভিযোগ বুলি গৌৰৱ গগৈক উভতি ধৰিছে অমিত শাহে শাসকীয় দলৰ সাংসদ সকলো খৰব হৈ পৰিছে এই মন্তব্যৰ বাবে আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে আজি খৰাইঘাট দলঙত এক অঘটন সংঘটিত হৈছে খৰাইঘাট দলঙৰ পৰা জঁপিয়াই পৰিছে ব্ৰহ্মপুত্ৰত এজন যুৱক আৰু তাৰ পিছতে খণ্ডানী হৈ পৰিছে যুৱকজন সঞ্জয় দাস নামৰ যুৱকজন নিৰুদ্দেশ হৈছে আৰু যুৱকজন বৰপেটা জিলাৰ পুলিচ জানিব পৰা গৈছে তেওঁ এই চৰম পদক্ষেপ লোৱাৰ আঁৰৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ কাৰাগাৰত সন্ত্ৰাসবাদীৰ বাবে সংৰক্ষিত কোঠাত ৰখা হৈছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক কাৰাগাৰত থকা সন্ত্ৰাসবাদীৰ বাবে সংৰক্ষিত কোঠাত ৰখা হৈছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক ইমৰান খানৰ অধিবক্তা নিয়াম হাইদৰ পানজুথাৰে সোমবাৰে ইছলামাবাদ উচ্চ ন্যায়ালয়ত দাখিল কৰা আবেদনত এই দাবী উত্থাপন কৰিছে ইছলামাবাদৰ আদালতে শনিবাৰে ইমৰান খানক দুৰ্নীতিৰ গোচৰত 3 বছৰ কাৰাদণ্ড শাস্তি প্ৰদান কৰিছে শাস্তি গ্ৰহণৰ পিছদিনা ইমৰানক লাহোৰৰ জামান পাৰ্কৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল গ্ৰেপ্তাৰ হোৱাৰ পিছত তেওঁ পঞ্জাৱৰ কুখ্যাত এটক জেললৈ প্ৰেৰণ কৰা হৈছে ইয়াত ৰখা বন্দীসকলৰ ভিতৰত দোষী সাব্যস্ত হোৱা সন্ত্ৰাসবাদীও আছে পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে গৰুক দিয়া হ'ব নেকি ৰাষ্ট্ৰীয় জন্তুৰ মৰ্যাদা সংসদত স্পষ্ট কৰি দিলে সাংস্কৃতিক দপ্তৰৰ মন্ত্ৰীয়ে ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু হৈছে বাঘ কেন্দ্ৰীয় চৰকাৰে গৰুক জাতীয় প্ৰাণী হিচাপে স্বীকৃতি দিব বিচাৰিছে কেন্দ্ৰীয় সাংস্কৃতিক মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে সোমবাৰে সংসদত এই কথা স্পষ্ট কৰি দিয়ে সাংসদ বাগিৰ চৌধুৰীয়ে উত্থাপন কৰা কেইবাটাও প্ৰশ্নৰ উত্তৰ প্ৰদান কৰিছে কেন্দ্ৰীয় সাংস্কৃতিক মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে বাগিৰ চৌধুৰীয়ে সুধিছিল যে গোমাতা বা গৰু ভাৰতীয় সংস্কৃতিৰ এক অবিচ্ছেদ্য অংগ গতিকে গৰুক জাতীয় জন্তুৰ মৰ্যাদা দিয়াৰ কিবা পৰিকল্পনা আছে নেকি কেন্দ্ৰীয় চৰকাৰৰ এই প্ৰশ্নৰ উত্তৰত ৰেড্ডীয়ে স্পষ্ট কৰি দিয়ে যে ভাৰত চৰকাৰে বাঘ আৰু ময়ূৰক জাতীয় জন্তু আৰু জাতীয় পক্ষী বুলি ঘোষণা কৰিছে এই দুই জীৱৰ সুৰক্ষাৰ বাবেও আইন প্ৰণয়ন কৰা হৈছে গতিকে নতুন পৰিকল্পনা নাই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগতে কয় ভাৰত চৰকাৰে কিছুদিনৰ পৰা MOEF NCCৰ চৰকাৰী ৰেকৰ্ড প্ৰকাশ কৰা নাই 2011 চনৰ 30 মে'ত মন্ত্ৰালয়ে বাঘ আৰু ময়ূৰক জাতীয় জন্তু আৰু জাতীয় চৰাই হিচাপে ঘোষণা কৰে পৰৱৰ্তী আৰু এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰাজ্যসভাত গৃহীত দিল্লী অধ্যাদেশ হুইল চেয়াৰত বহি ৰাজ্যসভাত প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং লোকসভাৰ পাছত দিল্লী অধ্যাদেশ বিধেয়ক 2023 ৰাজ্যসভাতো গৃহীত হয় সোমবাৰে নিশা প্ৰায় 9:30 বজাৰ পৰা সংসদৰ উচ্চ সদনত দিল্লীৰ অধ্যাদেশ বিধেয়ক সন্দৰ্ভত ভোটদান আৰম্ভ হয় দুৰ্নীতিমুক্ত প্ৰশাসনৰ বাবে এই বিধেয়কখন অতি গুৰুত্বপূৰ্ণ হ'ব বুলিও কেন্দ্ৰই দাবী কৰিছে সোমবাৰে ৰাজ্যসভাত এনে দাবী উত্থাপন কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে
এই বিধায়ক ইতিমধ্যে লোকসভাত গৃহীত হয়েছে। 3 আগস্টত লোকসভাত ধনী ভোটার জড়িয়ে দিল্লী অধ্যাদেশ বিধায়ক গৃহীত হয়েছে। এবার রাজ্যসভাতো এই বিধায়ক গৃহীত হয়েছে। 131 জন সাংসদে বিধায়কখনের সপক্ষে ভোটদান করে, বিরুদ্ধে পড়ে 102টা ভোট। রাজ্যসভার মোট আসনের সংখ্যা 245খন, ইয়ারে 8খন আসন বর্তমান খালি হয়ে থাকার ফলত রাজ্যসভার মোট সাংসদের সংখ্যা বর্তমান 237জন। বিধায়কখনক রাজ্যসভার সংখ্যাগরিষ্ঠতা লাভ করবলৈ প্রয়োজন হয়েছিল 119জন সাংসদের সমর্থন। দিল্লির আমোলাসকলক নিজের হাতত রাখবলৈ আতুর হয় কেন্দ্রই এই বিধেয়কখন সংসদের উচ্চ সদনত গৃহীত করব বিচাৰিছিল। এনডিআর বাহিরত কেইবাটাও দল, যেনে বিজু জনতা দল, YSRCP-এ বিধেয়কখনের প্রতি সমর্থন জানার কথা ঘোষণা করেছে। এই পরিস্থিতির বিরুদ্ধে এই বিধেয়কখন গৃহীত করার বাধা দিবলৈ সর্বশক্তিরে জঁপিয়াই পড়েছে। এনে পরিস্থিতির মাজতে কালি রাজ্যসভাত উপস্থিত হয়েছে প্রাক্তন প্রধানমন্ত্রী তথা কংগ্রেসের সাংসদ মনমোহন সিং। অসুস্থ হলেও মনমোহন সিংয়ে হুইল চেয়ারত উঠি সংসদ পায়হি। ইতিমধ্যে এই ছবি ভাইরাল হয়ে পড়েছে। ইয়ার পূর্বে হুইল চেয়ারত বহি রাষ্ট্রপতি নির্বাচনত ভোটদান করা দেখা গৈছিল। আর একটা গুরুত্বপূর্ণ খবর হয়েছে, আজি শিবসাগরত টাই আহোম ছাত্রসন্থার অর্ধ উলঙ্গ প্রতিবাদ। আজি শিবসাগরত আটাচুর তীব্র প্রতিবাদ সাব্যস্ত করা হয়েছে। সরকারের প্রবাঞ্চনার ক্ষোভত অর্ধ উলঙ্গ হয়ে প্রতিবাদ করেছে আটাচুয়ে। শহরখনত টাই আহোম জনগোষ্ঠীয় সংগঠনটিয়ে হঠাৎ করা অর্ধ উলঙ্গ প্রতিবাদত কিং কর্তব্য বিমূঢ় হয়ে পড়েছে আরক্ষী বিভাগ। যা কেইবাটাও বছর ধরে টাই আহোম জনজাতিকরণের নামত প্রবঞ্চনা করে থাকার ক্ষুণ্ণ হয়ে এই প্রতিবাদ সাব্যস্ত করেছে সংগঠনটিয়ে। সংগঠনটির অভিযোগ, 600 বছর ধরে সমগ্র নেতৃত্ব প্রদান করা টাই আহোমক চূড়ান্তভাবে প্রতারণা করেছে সরকারখনে। সরকারের হেমাহি আর কুটিল রাজনীতির বাবে টাই আহোম জনগোষ্ঠীর সংগঠনটিয়ে অর্ধ উলঙ্গ হওয়া বলে ব্যক্ত করেছে। উল্লেখযোগ্য যে বিগত কেবা বছর ধরে আহোম জনগোষ্ঠীক জনজাতি মর্যাদা প্রদানের দাবি উত্থাপন করে আহিছে, যদিও প্রতি বছর নির্বাচনের আগত সরকারে আভুয়া ভারি আহিছে। নির্বাচনী বৈতনী পার হওয়ার পিছতেই পুনের জনগোষ্ঠীটুক প্রবঞ্চনা করার গুরুতর অভিযোগ উত্থাপন হয়েছে। সে আজি ঐতিহাসিক শিবদল প্রাঙ্গণের শিবসাগর জেলা উপায়ুক্তর কার্যালয় অর্ধ উলঙ্গ হয়ে কার্যালয়ের সম্মুখত তীব্র প্রতিবাদ সাব্যস্ত করা হয়েছে। বিজেপি সরকার হাই হাই হিমন্ত বিশ্বকর্মা গবেগ আদি ধ্বনিরে তীব্র প্রতিবাদ সাব্যস্ত করা হয়েছে। আন্দোলনের নেতৃত্ব দিয়া অখিল আহোমে অনাগত দিনত যদি রাজ্য সরকারের লগতে কেন্দ্রীয় সরকারে টাই আহোমের জনজাতিকরণের দাবিক গুরুত্ব প্রদান নকরে তেন্তে অনির্দিষ্ট সময়ের বাবে অসম বন্দর লগতে আত্মজাহর দলে চূড়ান্ত কার্যসূচী হাতত লওয়ার ভাবুকিও প্রদান করেছে।